সকলোকে রঙৰ উৎসৱ ফাকুৱাৰ শুভেচ্ছা জনাইছো আৰু মই প্ৰিয়াংকা আৰম্ভ কৰিছো শ্ৰীময় আজি খণ্ডটি মোৰ লগত আছে ইয়া ৰাধাকৃষ্ণ হাজিকাছি আছে তেওঁলোকে গোৱালিয়ৰ নৃত্য কৰিব আজি ফাকুৱা উপলক্ষে বিশেষ অনুষ্ঠান আয়োজন কৰিছে মই বৰ্তমান উপস্থিত আছো নাৰেংগী অঞ্চলত নাৰেংগী অঞ্চলৰ কি নাম দি মাতিম গোষ্ঠীৰ সজনত আয়োজন কৰা হৈছে এই বিশেষ অনুষ্ঠান গতিকে আমি অনুষ্ঠানৰ মাজলৈ যাম এতিয়া প্ৰথমতে বাদ বুলনি এনেদৰে বাদ বুলনিৰ গীত গাই ৰাধাকৃষ্ণ সাজু হৈ আছে তেওঁলোকৰ ওচৰলৈ যাব গোৱালিয়ৰ নৃত্য কৰিব আৰু তাৰ পিছতে অনুষ্ঠানটো আৰম্ভ হ'ব গতিকে কি কি আছে অনুষ্ঠান চাওঁ আহক হোলি হেই এনেদৰে ৰাধাকৃষ্ণক আদৰি লৈ অহা হ'ল তেওঁলোকৰ গোৱালিয়ৰ নৃত্য আছে সেয়া আমি চাম কিন্তু মহিলাসকলে এতিয়াও সাজু হৈ আছে হোলি গীত লৈ কেইবাটাও হোলি গীত গাব নহয় জানো ফাকুগীত ফাকুগীত হয় আৰু কি কি আছে অনুষ্ঠানত আমি আজি ফাকু গীত খেলি কৰিম আৰু গোৱালি নৃত্য কৰিম আৰু এইখিনি আজি এইখিনি আছে ঠিক আছে তেনেহ'লে এটা ফাকু গীত শুনি লওঁ কানা
প্রকৃতি পরোক্ষ দৈরনিয়ন্তামা থমহে প্রকৃতি পরোক্ষ প্রকৃতি পরোক্ষ দৈরনিয়ন্তামা থমহে।
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল হলি খেলে নন্দ দুলাল হলি
ছোৱাল হলি খেলে নন্দ দুলাল হলি খেলে বজ ছোৱাল আশা কৰোঁ আপোনালোকে এই অনুষ্ঠানটি উপভোগ কৰিলে আৰু সময় হৈছে এই অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ আৰু বিদায় লোৱাৰ সময়ত সকলোকে জনাইছোঁ পুনৰ এবাৰ শুভেচ্ছা সকলোকে ফাকুৱাৰ উলগ জনাইছোঁ আৰু বহুত বহুত ধন্যবাদ জনাইছোঁ সুন্দৰ এটা অনুষ্ঠান কৰাৰ বাবে ধন্যবাদ জনাইছোঁ আমিও তোমালোকে আমাৰ তৰফৰ পৰা আমি সকলোকে নিউজ 18 তথা তোমালোককো আমি বহুত বহুত শুভেচ্ছাত থাকিল আমাৰ এই ইমান ধুনীয়া এটা অনুষ্ঠান তোমালোকে কৰিলা আৰু শুভেচ্ছাৰ আমি সকলোকে ৰঙৰ উৎসৱ ফাকুৱাৰ শুভেচ্ছা জনালোঁ গতিকে আমি সকলোৱে হোলীৰ এতিয়া আমি এতিয়া আনন্দ লাভ কৰিলোঁ আৰু আমি এতিয়া আমাৰ গোৱালীপাৰত ৰাধা কৃষ্ণৰ সৈতে আমিও অকণমান আনন্দ কৰিম কৰি আমি গোৱালী নৃত্যৰ সৈতে অনুষ্ঠানৰ পৰা বিদায় ল'ম বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনালোকলৈও আবিৰৰ ৰঙেৰে সকলোকে আনন্দ কৰি তোলক গোটেইখন ৰঙীন কৰি তোলক আৰু আজি আমাৰ আজি আমাৰ যি প্ৰগ্ৰামটো হ'ল সঁচাকৈ খুব ভাল লাগিলে কৃষ্ণৰ ৰাধাৰ লগত আমি ফাগুৰ মানে আবিৰৰ ৰঙেৰে ৰঙীন হ'ব বিচাৰিছোঁ গতিকে এতিয়া ভাবিছোঁ যে আমি কৃষ্ণৰ ৰাধাৰ লগত অকণমান নৃত্য কৰি পেলাই ফাগুৰৰ ৰঙেৰে আমি ৰঙীন হৈ যাওঁ ধোতি কাতি কাছনি কাছিয়া আগ ধোতি কাতি কাছনি কাছিয়া আগ পাছ সুত সারে নাচে প্ৰাণ গোপাল গোৱালী পাৰাতে নাচে প্ৰাণ গোপাল গোৱালী পাৰাতে নাচে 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 হোলি হে আৰু ইয়াৰ লগে লগে এতিয়া অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।